ইজনৰ পিছত সিজন কৈ ট্ৰেডিংৰ নামত প্ৰবঞ্চনা কৰাৰ বাবে এজন কৈ লোকক গ্ৰেপ্তাৰ কৰা হৈছে ইটোৰ পিছত হিটো লোকক গ্ৰেপ্তাৰ কৰাৰ পিছতে দেখিবলৈ পোৱা গৈছে এবাৰ খুদ ৰক্ষকেই ভক্ষকৰ ৰূপত কিয়নো এবাৰ ট্ৰেডিংৰ নামত প্ৰবঞ্চনাৰ জাল পাতিছে খুদ আৰক্ষীয়ে এই মুহূৰ্তত বিস্তৃত তথ্য জনাম ৰক্ষকেই ভক্ষক হৈ ট্ৰেডিংৰ প্ৰবঞ্চনাত নামিছে আৰক্ষী আমি জনাই আছো ট্ৰেডিংৰ প্ৰবঞ্চনাত এইবাৰ আৰক্ষী নিজেই নামিছে ৱেবছাইট খুলি প্ৰবঞ্চনাৰ জাল পেলাইছিল অসম আৰক্ষীৰ বিষয়া সুৰজ ডেকাই মিনিং ট্ৰেড এক্সচেঞ্জ ডট কম নামৰ ৱেবছাইট যোগে বহু লোকক প্ৰতাৰণা কৰাৰ অভিযোগ উত্থাপন কৰিছে ভিপিএন ব্যৱহাৰ কৰি বিনিয়োগকাৰীক লুণ্ঠন কৰিছিল বা লুণ্ঠন চলাইছিল সুৰজ ডেকাই চি আই ডিৰ মুখ্য কাৰ্যালয়ত কৰ্মৰত এগৰাকী বিষয়া সুৰজ ডেকা অঞ্জন সুপ্ৰিয়ম দাস নামৰ প্ৰবঞ্চকটোৱে পোহৰলৈ আনিছে সুৰজ ডেকাৰ কলা অধ্যায় অসম আৰক্ষীৰ প্ৰবঞ্চক বিৰোধী যি অভিযান চলিছে সেই অভিযানৰ মাজতে আৰক্ষী বিষয়াৰে প্ৰবঞ্চনাৰ তথ্য পোহৰলৈ আহিছে বিনিয়োগকাৰীক প্ৰবঞ্চনা কৰি সুৰজ ডেকাই ৱেবছাইট ডিলিট কৰাৰ অভিযোগো উত্থাপন হৈছে আমি জনাই আছো ইতিমধ্যে অসম আৰক্ষীয়ে সমগ্ৰ ৰাজ্যজুৰি ট্ৰেডিঙৰ নামতেই প্ৰবঞ্চক হওক লাগে অন্য ক্ষেত্ৰতেই হওক প্ৰবঞ্চক সকলো প্ৰবঞ্চক বিৰোধী যি অভিযান সেই প্ৰবঞ্চকক বিচাৰি অভিযান চলাই আছে ইজনৰ পিছত সিজনকৈ লোক হাতত পৰিছে আৰক্ষীৰ জালত পৰা দেখিবলৈ পোৱা গৈছে ক'ৰবাত যদি 2000 কোটি টকা 7000 কোটি টকাৰ কেলেংকাৰী ক'ৰবাত আকৌ 60 কোটি 50 কোটি টকাৰ কেলেংকাৰী কৰি বহু লোক ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে বিশেষকৈ উজনি অসমৰ যি বিশাল ফুকনৰ কেছ বা ডি বিষ্টকৰ দীপাংকৰ বৰ্মনৰ সেই কেছটো সেই কেছক লৈ বৰ্তমান সময়ত সমগ্ৰ ৰাজ্যজুৰি চৰ্চা চলিছে বা আৰক্ষী ব্যস্ত হৈ আছে কিন্তু তাৰ মাজতো প্ৰতিখন জিলাৰ আৰক্ষী সষ্টম হৈ আছে ইজনৰ পিছত সিজনকৈ প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু খুদ এইবাৰ সৰিয়হৰ দুলিতেই ভূত ওলাইছে কিয়নো ৰক্ষকেই ভক্ষকৰ ৰূপত দেখিবলৈ পোৱা গৈছে ট্ৰেডিঙৰ প্ৰবঞ্চনাত নামিছে খুদ আৰক্ষী ৱেবছাইট খুলিছে ৱেবছাইট খুলি প্ৰবঞ্চনাৰ জাল পেলাইছিল অসম আৰক্ষীৰ বিষয়া সুৰজ ডেকাই আৰু এইজন আপোনালোকে স্ক্ৰীণত দেখিছে এয়া হৈছে অঞ্জন সুপ্ৰিয়ম দাস এই অঞ্জন সুপ্ৰিয়ম দাস নামৰ প্ৰবঞ্চকটো চাইদুৱাৰ আৰক্ষী জালত পৰিছে আৰু আৰক্ষী জালত পৰাৰ পিছতেই পোহৰলৈ আহিছে সুৰজ ডেকাৰ কলা অধ্যায় মিনিং ট্ৰেড এক্সচেঞ্জ ডট কমৰ যি এই ৱেবছাইটটোৰ জৰিয়তে বহু লোকক প্ৰতাৰণা কৰাৰ অভিযোগ উত্থাপন হৈছে সুৰজ ডেকাৰ বিৰুদ্ধে ভিপিএন ব্যৱহাৰ কৰি বিনিয়োগকাৰীক লুণ্ঠন চলাইছিল বিনিয়োগকাৰীৰ ওপৰত লুণ্ঠন চলাইছিল সুৰজ ডেকাই অসম আৰক্ষীৰ প্ৰবঞ্চকক বিচাৰি যি অভিযান সেই অভিযানৰ মাজতে খুদ আৰক্ষী এইবাৰ আৰক্ষীৰ তথ্য পোহৰলৈ আহিছে আৰক্ষীয়ে প্ৰবঞ্চনাৰ জাল পেলোৱাৰ তথ্য পোহৰলৈ আহিছে বিনিয়োগকাৰীক প্ৰবঞ্চনা কৰি সুৰজ ডেকাই ৱেবছাইট ডিলিট কৰাৰো অভিযোগ উত্থাপন হৈছে এইজন অঞ্জন সুপ্ৰিয়ম দাস আৰু অঞ্জন সুপ্ৰিয়ম দাস নামৰ প্ৰবঞ্চকটোক চাৰিদুৱাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছতেই ওলাই পৰিছে সুৰজ ডেকাৰ কলা অধ্যায় মন্তব্য আছে আমাৰ হাতত অঞ্জন সুপ্ৰিয়ম দাসৰ কি কৈছিল সুৰজ ডেকাৰ বিষয়ে শুনো আহক মই সেই সময়ত প্ৰাণকৃষ্ণ নাথৰ পৰা 1 লাখ টকা মোৰ মাৰ পৰা 1 লাখ টকা আৰু মোৰ প্ৰপাৰ্টি এটা বিক্ৰী কৰি 1.5 লাখ টকা ইনভেষ্ট কৰিছিলোঁ অফাৰ এটাৰ এগেইনষ্টত সুৰজ ডেকাৰ তাত সুৰজ ডেকা হ'ল আছাম পুলিচৰ চি আই ডিৰ হেডকোৱাৰ্টাৰত কৰ্মৰত এজন বিষয়া তেওঁৰ তাত আমি ভালেকেইদিন ইনভেষ্ট কৰি আছিলোঁ প্ৰায় 15 মাহে আমি ধুনীয়া প্ৰফিট পাই আছিলোঁ 15-16 মাহ ধুনীয়া প্ৰফিট পাই থাকিলোঁ তাৰপিছত প্ৰাণকৃষ্ণ নাথৰ সৈতে মোৰ জিমত চিনাকি জিমত চিনাকি হয় তেখেতে মোক সোধে যে ট্ৰেডিং কৰে নেকি মই ট্ৰেডিঙো কৰোঁ কিন্তু মই ক'লোঁ যে ট্ৰেডিঙত ইনভেষ্ট কৰিব নালাগে তুমি মাইনিঙত কৰা আমি ধুনীয়াকৈ প্ৰফিট পাই আছোঁ তুমিও পাবা কিন্তু সি যেতিয়া ইনভেষ্টমেণ্ট কৰিলে মোক ক'লে আপুনি ৰিস্ক লওক ঠিক আছে দিয়া আমি পাই আছোঁ মোৰ উদ্দেশ্য আছিল সি উপাৰ্জন কৰক কোৰ্ট এগ্ৰিমেণ্ট কৰিও দিলোঁ এবছৰ এতিয়া অহা মাৰ্চত যোৱা মাৰ্চত আমি এগ্ৰিমেণ্ট কৰিছিলোঁ অহা মাৰ্চত ডিউ ডেট শেষ হ'ব তাৰপিছত যোৱাকালি ৰাতি অলপ তৰ্কাতৰ্কি হ'ল প্ৰাণকৃষ্ণৰ যিহেতু মই নিজেও স্কেমৰ বলি হৈছোঁ 18 লাখ টকা মোৰো সুৰজ ডেকাই লৈ গৈছে আৰু মোৰ লগতে অসমৰ বহুকেইজন যুৱকৰ প্ৰায় 150-200 কোটি টকাৰ স্কেম এটা সুৰজে কৰিছে তাৰপিছত মই প্ৰাণকৃষ্ণক ক'লোঁ মই নিজে যিহেতু ফাইনেন্সিয়েল ঠিক নহয় গতিকে তোমাক ক'ৰ পৰা দিম তৰ্কাতৰ্কিহে আজি এফায়াৰ দিলে এগেইনষ্টত এৰেষ্ট কৰিব আৰু মই এতিয়া বিচাৰোঁ নাৰ্কো টেষ্ট কৰক প্ৰাণকৃষ্ণই কিন্তু মোক নিজে উপযাচি আহিহে কিছুমান কথা কৈছিল যে
সৰজ ডেকাক মই ফেচবুকত চিনাকি হৈছিলোঁ। তেখেতে মোক অফাৰ কৰিছিলে যে প্ৰথম আমি 10,000 টকা ইনভেষ্ট কৰিছিলোঁ, 10,000 এগেইনষ্টত 15,000 মান আমাক প্ৰফিট দিছিল। তেতিয়া এম চি এক্স বুলি কৈছিলে। কি হয় এইটো? এম চি এক্স মাল্টি কমোডিটি এক্সচেঞ্জ। এইটো টোটেলি লিগেল হয়, কিন্তু তেখেতে আমাৰ লগত ইলিগেলি কামটো কৰি আছিল যিহেতু আমি তেতিয়া ইনভেষ্টিং নাজানিছিলোঁ, 2015 চনৰ কথা। তেতিয়াৰ পৰা আমাৰ লেনদেন আমাক প্ৰফিটো দি আছিল। এইবাৰ আমাক অহা আজি 5 তাৰিখ নেকি, অহা 15 তাৰিখ 20 তাৰিখে আমাক গোটেই পইচা ৰিটাৰ্ণ দিম বুলিও কৈছিলে যোৱা মাহত। কিন্তু কথাৰ সুৰ সলনি হৈছে, 15 তাৰিখ কৈছিলে কিন্তু ছেপ্টেম্বৰ মাহটো লাগি যাব পাৰে, কুলিং পিৰিয়ড মাহৰ পিছত মাহ, সপ্তাহৰ পিছত সপ্তাহ, ডেটৰ পিছত। কি কয়, চি আই ডিৰ হেডকোৱাৰ্টাৰত কৰে, ডি জি পি অফিচত আছিলে, ডি জি পি অফিচৰ পৰা কিবা পি এফৰ খেলি মেলি কৰি তাৰ পৰা খেট খাই এতিয়া চি আই ডি অফিচত আছে। পুলিচৰ মানুহ এজন জড়িত আছে, এছ আই এজন জড়িত আছে, এছ আইজন জড়িত বুলি নকওঁ, তেওঁ স্কেমৰ বলিয়ে হৈছে। তেখেতৰ নামটো মই সঠিক নাজানো, ভূপেন চৌধুৰীয়ে জানে। ভূপেন চৌধুৰী বঙাইগাঁৱৰ সুবন্তিকা হোটেলৰ মালিক। সুবন্তিকা হোটেলৰ মালিক ভূপেন চৌধুৰী আসাম পুলিচৰ বেটেলিয়নত কৰ্মৰত। তেখেতে 5 লাখ টকা লোন লৈ সৰজ ডেকাক দিছিলে আৰু তাৰ এগেইনষ্টত 70,000 মান ৰিটাৰ্ণ দিলে, তাৰপিছত বাকী ৰিটাৰ্ণ দিয়া নাই। এইবাৰ আমি গোটেইখিনি এক হৈ ডি জি পি ছাৰক কমপ্লেইন কৰাৰ কথা আছিল, কিন্তু আটাইতকৈ আচৰিত কথাটো